নমস্কাৰ, সাকসেস আসাম নামৰ ইউটিউব চেনেলটোলৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। অসম চৰকাৰৰ চাকৰি আসাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্টৰ গ্ৰেড ফ'ৰৰ কাট অফ সম্পৰ্কে বহুতে কমেণ্ট কৰি সুধি আছে বাৰে বাৰে। তো তেনে ক্ষেত্ৰত এই ভিডিঅ'টো আপোনালোকলৈ আগবঢ়াইছোঁ। তো আপোনালোকক জনাওঁ যে কাট অফ এইবাৰ সিমান এটা হাই নাযায়। তো বাৰে বাৰে মই সেইখিনি কথাই আপোনালোকক কৈ আছোঁ, আৰু যিহেতু আপোনালোকে কমেণ্ট কৰি বাৰে বাৰে মোক সেইটো কুৱেশ্যনে কৰি আছে, তো আপোনালোকক জনাওঁ যে যিহেতু নেগেটিভ মাৰ্ক আছে, তো নেগেটিভ মাৰ্কৰ কাৰণে আপোনালোকৰ কাট অফটো হাই নাযায়। তো আপোনালোকে যদি চাই 2020-22 চনত প্ৰায় 6টা পষ্টত এছআইৰ এক্সাম হৈছিল, ঠিক আছে, ৰিটেন এক্সাম অনুষ্ঠিত হৈছিল, 100 মাৰ্কৰ এক্সাম হৈছিল, আৰু তাত কাট অফ গৈছিল 44.50, ঠিক আছে, 44.50, তো এনেকুৱা ধৰণৰ কাট অফ গৈছিল। তো এইটো ৰিটেন এক্সামৰ কাট অফ হয়, আৰু ইয়াতে 100 মাৰ্ক যিন এক্সামটো অনুষ্ঠিত হৈছিল, তো নেগেটিভ মাৰ্ক আছিল। তো এতিয়া বহুতে কমেণ্ট কৰিব যে গ্ৰেড 4 পষ্টৰ লগত গ্ৰেড 3 পষ্ট কিয় তুলনা কৰিছে। তো কথাটো সেনেকুৱা নহয়, আপোনালোকে চাব পাৰে যিখন গ্ৰেড 4ৰ পেপাৰ হয় সেইখন গ্ৰেড 3 লেভেলৰে হয়, সেনেকুৱা টাইপৰে তাৰমানে কুৱেশ্যনখিনি আহিছে, আপোনালোকে বহুতে হয়তো গমেই পায়। তো টাইম যিমান দিছে আপোনালোকে কুৱেশ্যন মেইনটেইন কৰাটো সিমান এটা সহজ নাছিল সেই পেপাৰখনত, তো নিশ্চয় আপোনালোকে গমেই পায়। তো তেনেকুৱা ক্ষেত্ৰত যদি আপোনালোকে চাই আপোনালোকৰ কাট অফটো সিমান এটা হাই নাথাকে, তো আপোনালোকে যদি 60 কৰি আহিছে বা 65 আছে বা 70 কৰি আহিছে, তো এনেকুৱা কৰি যদি আপোনালোকে ইমানমান নম্বৰ পায় কাটি কুটি এনচাৰ কেইখিনি মিলাই যদি চাইছে, তো তেনেকুৱা ক্ষেত্ৰত আপোনালোকৰ নামটো থকাৰ যথেষ্টখিনি আশা আছে। কিয়নো আপোনালোকক জনাওঁ যে বহুতো এনেকুৱা কেণ্ডিডেট আছে এইবাৰ যিয়ে নেকি কোনো ধৰণৰ প্ৰিপাৰেশ্যনে কৰা নাছিল, তো পৰীক্ষাৰ 2-4 দিন আগতেই প্ৰিপাৰেশ্যন কৰি এক্সামটোত বহিছিল, আৰু তেনেকুৱা ক্ষেত্ৰত কি হৈছে, তেওঁলোকৰ জেনেৰেল নলেজ বা কিছুমান 2-3টা কুৱেশ্যন কমন পৰিছিল, কিন্তু গোটেইবোৰ কুৱেশ্যন কৰাটো সিমান এটা সম্ভৱ নাছিল, ঠিক আছে। আৰু যিখিনিয়ে ভালদৰে প্ৰিপাৰেশ্যন কৰিছিল তেওঁলোকে গণিতৰ লগতে যিখিনি বিজ্ঞানৰ কুৱেশ্যন বা জেনেৰেল নলেজৰ যিখিনি কুৱেশ্যন বা ৰিজনিঙে হওক সকলোখিনি তেওঁলোকে অলপ অলপ হ'লেও কাভাৰ কৰিছিল, আৰু যিখিনিয়ে মানে কোনো ধৰণৰ প্ৰিপাৰেশ্যন কৰাই নাছিল, 2-4 দিন প্ৰিপাৰেশ্যন কৰিছিল, তো তেওঁলোকে জেনেৰেল নলেজখিনি প্ৰায় কৰিছিল, যদিও যিখিনি গণিতে হওক বা আপোনালোকৰ ৰিজনিঙে হওক ততে সেইখিনিত আপোনালোকৰ নম্বৰখিনি তেওঁলোকৰ মাইনাছ হৈ যাব বা তেওঁলোকে সেইখিনি হয়তো লিখিব পৰা নাছিল, তো সিমান এটা হাই নাযায়। তো তেওঁলোকে যদিও 60 লিখি আহিছিল, তাৰ লগততো নেগেটিভ পইণ্টো আছে, 135ৰ এক্সাম হৈছিল, তেওঁলোকে প্ৰায় 100 বা 90 ইমানমান লিখিছে, তো বা গোটেইখিনি কুৱেশ্যন লিখিছে, তো তেনেকুৱা ক্ষেত্ৰত কি হৈছে, এই 60 নম্বৰ যি তেওঁলোকৰ হৈছে তাৰ পৰা সেইখিনি নম্বৰ মাইনাছ হৈ যাব, প্ৰায় আপোনালোকৰ 50 নম্বৰৰ তলত থাকিব হয়তো তেওঁলোকৰ। আৰু যিখিনিয়ে ভালদৰে প্ৰিপাৰেশ্যন কৰি আছিল তেওঁলোকে প্ৰায় 120 বা 110 বা 130 বা গোটেইকেইটা কুৱেশ্যনে কৰিছিল, যদিও তেওঁলোকৰ প্ৰায় 80-90টা শুদ্ধ হৈছিল, কিন্তু বাকী যি নম্বৰ কুৱেশ্যন আছিল সেই কুৱেশ্যনখিনি ৰং হৈছে চাগে, তো তেওঁলোকে কাটি কুটি হয়তো 70-60 তো এনেকুৱা ধৰণৰ কাটি কুটি নম্বৰ পাইছে। তো তেনেকুৱা ক্ষেত্ৰত কি হৈছে, আপোনালোকৰ নামটো থকাৰ যথেষ্টখিনি আশা আছে, যিহেতু এছআইত 44.50 কাট অফ গৈছিল, তো তেনেকুৱা ক্ষেত্ৰত আপোনালোকৰ গ্ৰেড 4ৰতো এইবাৰ আপোনালোকৰ কমে কাট অফ যাব, তো নেগেটিভ মাৰ্ক থাকিলে আপোনালোকৰ কাট অফটো অকণমান কম যাব। তো আপোনালোকে কাট অফক লৈ ইমান এটা ভাবিব লগা নাই, তো আগন্তুক দিনত যিবোৰ আপোনালোকৰ এক্সাম হ'ব লগা আছে, তো সেইটোৰ কাৰণে আপোনালোকে ফ'কাছ কৰক বা ভালদৰে প্ৰিপাৰেশ্যন কৰি থাকক, আৰু যিখিনি ইণ্টাৰভিউ অনুষ্ঠিত হ'ব নেক্সট লেভেলত তাৰ বাবে ভালদৰে প্ৰিপাৰেশ্যন কৰি থাকক। তো বন্ধুসকল, এইখিনি আছিল ভিডিঅ'টো আপোনালোকক দিবৰ বাবে, আৰু আপোনালোকে কিমান নম্বৰ কাটি কুটি পালে নিশ্চয় কমেণ্ট কৰি জনাব সকলোৱে। তো ভিডিঅ'টো এইখিনিতে সামৰিছোঁ, ধন্যবাদ।